এবাৰ বিতৰ্কত সাসনে স্ৰুই স্ৰুই চলিহা বাৰেঘৰ সত্ৰ সমাজ হাঁহ কুকুৰা পালনৰ বাবে সত্ৰ সমাজে জুই পানী নিষেধ কৰিলে এটা পৰিয়ালৰ পৰিয়ালটোৰ মৃতকৰ সংস্কাৰৰ পৰ্বত উপস্থিত নাথাকিলে গৰাকী উপকত চিটি 18ত আপোনালৈ এই প্ৰতিবেদন আগবঢ়াই মই বিদায় লৈছো। সমাজৰ পৰা বহিষ্কাৰ হল নাহৰপতিয়াৰ সাসনীৰ এজন যুৱক। পিতৃৰ তিলনিৰ দিনা এই যুৱকজনৰ ঘৰত উপস্থিত নহল এজন উপকত। সমাজৰ এনে ভূমিকাৰ বাবেই ছ'চিয়েল মিডিয়াত পোষ্ট দি যুৱকজনে উজাৰিলে ক্ষোভ। অভিযোগ তুলিলে হাঁহ কুকুৰা পোহাৰ বাবেই সমাজৰ পৰা হেনো বহিষ্কৃত হৈছে তেওঁ। তেওঁলোকে এইটোৱেই দি থলে যে কুকুৰা পোহাৰ কাৰণে মানে তুমি তিলনি হেৰি কৰিব নোৱাৰিবা, দেউতাৰ কাম কাজ কৰিব নোৱাৰিবা। মানুহে জীৱিকাৰ কাৰণে মানুহে কিবা এটা কৰিব পাৰে, তাত আজিৰ দিনত তেওঁলোকে সেই আগৰ সেই নীতি নিয়মখিনি কৰি থাকিলে নহ'ব। যুৱকজনৰ নাম জিতু খনিকৰ। নাহৰকটীয়া চাচনীৰ ভকত গাঁৱৰ জিতু খনিকৰে স্বাৱলম্বী হোৱাৰ উদ্দেশ্যেৰে ঘৰত আৰম্ভ কৰিছিল হাঁহ আৰু কুকুৰাৰ ব্যৱসায়। হাঁহ কুকুৰা পোহাৰ বাবেই শ্ৰী শ্ৰী চলিহা বাৰেঘৰ সত্ৰৰ সমাজে সংগীৰ পদৰ পৰা বহিষ্কাৰ কৰা বুলি এই যুৱকজনে তুলিলে অভিযোগ। যদি মই কুকুৰা পোহাৰ কাৰণে মোক এঘৰীয়া কৰিছে নেকি, তেতিয়া ক'লে তেওঁলোকে মৌখিকভাৱেও ক'ব নোৱাৰে আৰু লিখিতভাৱেও ক'ব নোৱাৰোঁ বুলি ক'লে। কাৰণ কুকুৰা পোহাৰ মই আমি লিখিতও দিব নোৱাৰোঁ, মৌখিকভাৱেও দিব নোৱাৰোঁ। তাৰ তথ্যখিনি মোৰ লগত ইতিমধ্যে আছে সেই মিটিংখনৰ, ৰাজহুৱা মিটিংখনৰ। ইফালে এনে অভিযোগ প্ৰকাশৰ পিছতেই অভিযোগ পোনচাতেই অস্বীকাৰ কৰিছে শ্ৰী শ্ৰী চলিহা বাৰেঘৰ সত্ৰৰ সত্ৰাধিকাৰ গজেন মহন্তই। হাঁহ কুকুৰা পোহাৰ বাবে নহয়, জিতু খনিকৰে নিজৰ পিতৃ আৰু বৰমাকক প্ৰহাৰ কৰাৰ বাবেই সত্ৰ সমাজে বহিষ্কাৰৰ সিদ্ধান্ত লোৱা বুলি সদৰি কৰিলে সত্ৰাধিকাৰগৰাকীয়ে। ইফালে সামাজিক মাধ্যমৰ যোগেদি মিথ্যাচাৰ প্ৰকাশ কৰাক লৈও গৰজি উঠিল সত্ৰাধিকাৰগৰাকী। বৰমাক মাৰিছে, মই পোৱা নাছিলোঁ আৰু পিতৃ সি হাত দিছিলে। আৰু এটা পাপ কৰিলে ইমানবিলাক বেয়া কেছ থকাৰ পাছত তিলানী পথাৰটো আমি কিন্তু তাক একমত হ'ব নোৱাৰোঁ। গতিকে এটা মই আচৰিত হ'লোঁ, কালিয়ে গম পাইছোঁ যে এনেকুৱা এটা কেছ চলি আছে। কুকুৰা গাহৰি পোহাটোতো কালি প্ৰশ্নই হোৱা নাই, মই আজিয়ে গম পাই আজি বৰ সন্মানো লাগিছে। এতিয়া আমাৰ সত্ৰখন এটা সন্মান হানি কৰিছে। ইফালে সত্ৰাধিকাৰ